everyone, good morning. Movies Wonderful blogger, Unnata video, Apunalo Hokoloke, Swagatam Zanaisu, Akakoriso, Apunalo Hokoloe, Palease, Aru Muru, Pale. Moi Azi Apunalo Koloi, Korotoka, Bosture, Keneko, Amisuli, Zoton, Lobo Paru, AI Loi, Aisu, Akakoriso video to Halpabo. Zobapilor, Goss, Niki Hokoloi, Gome Pasisage, Aru Zobapul, Bubutoka, Take, into Apunaloke, Zenikoi, Hok, Rongai Hok. I will put a little bit of এমৱে পার্সনা কোকোনাট অয়েল লৈছো ইয়া গন্ধটো যে কয় বহুত ধুনিয়া আপোনালোকে ঘৰত জি আছে জিটো উপলব্ধ হয় আপোনালোকৰ সেই তেলটোৱে লব মোৰ যেটো মই এনে জেনেৰেলিও মই এমৱে পার্সনা কোকোনাট অয়েলটো ইউজ কৰো সেইবাবে মোৰ আছে আৰু হেইটোৱে মই ইউজ কৰিলো ইয়া মই গেছৰ পট কেৰাহি এখন তুলি দিছো আৰু ইয়া গেছ জিমানখিনি পরিমাণৰ আপোনালোকক দরকার হয় হিমানখিনি লব মুখ যেটো অলমান মই বেছিকে বনাই থও গটিকে মই অলমান বেছি কৰি দিলো তাতে পিয়াজখিনি দি দিলো এতিয়া মই ইয়াতে জবাফুলৰ পাতটো খিলাও দি দিলো এইদৰে একদম ৰংচুৱা হোৱা কৈ মানে পাত কেখিলা আৰু পিয়াজখিনি কলা পৰি যোৱা কৈ আপোনালোকে ভাজি ৰাখিব ইয়া পাতখিনি ভাজকুৱা হৈ গৈছে পিয়াজখিনিও ভাজ খাইছে ইয়া ভাজি ভাজি হৈছে আৰু এইখিনি সময়তে মই ইয়া মিঠি গুটিখিনি দি দিম ইয়াতে আৰু এইখিনি আপোনালোকে একেবাৰে কুৰকুৰিয়া নহোৱালৈকে ভাজি থাকিব এতিয়া ভাজি হৈ গ'ল আৰু এই পাটৰ আৰু পিয়াজৰ ৰং আৰু ভিতৰৰ মানে ৰসটো একদম তেলৰ লগত মিহলি হৈ গৈছে আৰু তেলৰ কালৰ হলনি হৈছে আৰু পাট আৰু পিয়াজৰ কালৰ হলনি হৈ গৈছে এইখিনি সময়তে আমি এইখিনি সময়তে আমি গেছটো অফ কৰি দিম আৰু ইয়া ঠাণ্ডা হলে মই বটল এটা ভৰাই থৈ দিম ইয়া দেখিছে নহয় পাটৰ আৰু পিয়াজৰ কালৰ একদম সলনি হৈছে আৰু ৰংচুৱা তেল হৈছে ফৰক হৈ গৈছে এনেকুৱা শব্দ হ'ব লাগিব আৰু এনেকুৱা হ'ব লাগিব ঠিক এনেকুৱা হলে I will try to get a little bit of a আৰু এয়া মোৰ ব্যক্তিগত অভিজ্ঞতা পৰা কৈ আছো আপোনালোকে লগাও আৰু লগাই কেনে পায় মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব সপ্তাহত এদিন এই তেলটো লগাব আৰু চুলি খুব বেছি কৈ হৈছে তেতিয়া হলে সপ্তাহত দুবাৰ কৈ লগাও আৰু ৰাতি লগাব
মোৰ আশা কৰিছোঁ আপোনালোকে নিশ্চয় সুফল পাব। ভিডিঅ'টো নিশ্চয় ভাল লাগিলে আৰু ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু তেতিয়াহে মোৰ এনে ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ সক্ষম হ'ব। ধন্যবাদ।